তিনিচুকীয়াৰ জাগুনত আজিও অব্যাহত আছে আহাৰমহীয়া বানৰ তাণ্ডৱ। শুকুৰবাৰে বিয়লি তিৰাপনৈয়ে ভয়াৱহ ৰূপ ধাৰণ কৰি প্লাৱিত কৰিছে জাগুনৰ কেইবাটাও জনবসতি অঞ্চল। তিৰাপনৈৰ সংহাৰী ৰূপত শংকিত ৰামপুৰ সোণোৱাল গাঁৱৰ ৰাইজ। তিৰাপনৈৰ বাঢ়নী পানীয়ে পলকতে প্লাৱিত কৰিছে ৰামপুৰ সোণোৱাল গাঁও। হাহাকাৰময় পৰিস্থিতি ৰাইজৰ। ইতিমধ্যে SDRFৰ সহায়ত বৰ্তমানে ৰামপুৰ সোণোৱাল গাঁৱৰ প্ৰায় 29টা পৰিয়াল তিৰাপনৈৰ বাঢ়নী পানীৰ কবলৰ পৰা সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰা হৈছে। যিখিনি মানুহ আছিলে আজি আমি SDRFৰ সহযোগত আমি এই গোটেই মানুহখিনি উদ্ধাৰ কৰিলোঁ আৰু বৰ্তমান সেই মানুহখিনিক আমি লামাগাঁও LP স্কুলত তেওঁলোকক থাকিবৰ কাৰণে ব্যৱস্থা কৰা হৈছে। এতিয়ালৈকে আমাৰ জাগুন পঞ্চায়তৰ ভিতৰত যদি ক'বলৈ যোৱা হয় আমাৰ ৰামপুৰ সোণোৱাল গাঁও আছে, তাৰ উপৰিও আমাৰ নামফাই আছে, তাৰপাছত আমাৰ কথা চমাই কথা আদৰ্শ গাঁও আছে, কিন্তু সবতকৈ বেছি আমাৰ ৰামপুৰ সোণোৱাল গাঁৱতে প্ৰভাৱিত হৈছে। যিহেতু ইয়াত তাৎক্ষণিকভাৱে হঠাৎ ইয়াত পানীখিনি বাঢ়ি যোৱাৰ কাৰণে ইমানখিনি হ'বলৈ পাইছে। জাগুনৰ পৰা প্ৰভাত বৰা, ৰিপৰ্ট এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 86386-61821 আৰু 88128-31556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাচ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।